দেশজুৰি এতিয়া মৃত্যুৰ আন এটা নাম হৈ পৰিছে গ্ৰীষ্ম প্ৰবাহ কোভিড মহামাৰীৰ দৰে সম্প্ৰতি দেশত গ্ৰীষ্ম প্ৰবাহত মানুহৰ মৃত্যু ঘটিবলৈ আৰম্ভ কৰিছে বিশেষকৈ উত্তৰ ভাৰতত কোভিডৰ দৰে গ্ৰীষ্ম প্ৰবাহে নৰহংহাৰ কৰিছে প্ৰথমে উল্লেখ কৰিব লাগিব ৰাজধানী দিল্লীৰ কথা দিল্লীত বিগত এটা সপ্তাহত তাপমাত্ৰা 35 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত ছুইছেগৈ এনে তাপমাত্ৰাত ৰ'দত ওলোৱা মানেই মৃত্যুৰ আশংকা বৃদ্ধি পাইছে এনে তাপমাত্ৰাত দিল্লীবাসী সঘনে হৃদৰোগত আক্ৰান্ত হ'বলৈ আৰম্ভ কৰিছে তেওঁলোক হৃদৰোগত আক্ৰান্ত হ'বলৈ ধৰিছে এজনৰ পাছত আনজন ধৰি ৰ'দৰ খোজকাঢ়ি থকা লোক অকস্মাতে ঢলি পৰি মৃত্যুমুখত পৰা ঘটনা সংঘটিত হ'ব ধৰিছে ৰাজধানী চহৰ নতুন দিল্লীত যোৱা সপ্তাহত দিল্লীত গ্ৰীষ্ম প্ৰবাহে 200ৰ অধিক লোকৰ প্ৰাণ কাঢ়ি লৈ গ'ল ৰাজধানী মহানগৰখনত পদপথত বাস কৰা লোকসকল গ্ৰীষ্ম প্ৰবাহৰ অধিকভাৱে স্বীকাৰ হ'বলৈ ধৰিছে বিগত এটা মাহত ৰাজধানীৰ পৰপথ নিবাসী বহু লোকৰ প্ৰবল গ্ৰীষ্ম প্ৰবাহত মৃত্যু হৈছে দিল্লীৰ উৎকট গৰমৰ কোভিড সদৃশ নৰসংহাৰ প্ৰমাণ স্পৰ্শাসমূহত প্ৰত্যক্ষ কৰা গৈছে আজিৰ প্ৰেক্ষাপটত কোভিডৰ পাছতেই দিল্লীৰ স্পৰ্শাসনত সম্প্ৰতি সৰ্বাধিক লোকৰ শেষকৃত্য সম্পন্ন হৈছে দিল্লীৰ নিগমপুৰ ঘাট স্পৰ্শাসনত যোৱা সপ্তাহৰ এটা দিনত 142টা মৃতদেহৰ শেষকৃত্য সম্পন্ন কৰা হৈছে এইখন স্পৰ্শাসনতেই প্ৰতিদিনে গড় হিচাপত 7টা মৃতদেহৰ অন্ত্যেষ্টিক্ৰিয়া হৈছে ইয়াৰ অধিকাংশ লোকৰ উত্তৰ গৰমত মৃত্যু হোৱা বুলি জানিব পৰা গৈছে আনহাতে উত্তৰ প্ৰদেশতো যেন এতিয়া আকাশৰ পৰা অগ্নি বৰষিছে বিগত 3টা দিনত ৰাজ্যখনৰ প্ৰচণ্ড গৰমত মৃত্যু হৈছে 60জন লোকৰ ৰাজ্যখনত হাজাৰ হাজাৰ লোক মাৰাত্মক গৰম বতাহ লোভ আক্ৰান্ত হৈছে লু লাগি হৃদচকত হোৱা কেইবালোশ লোক হাস্পতালত ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে ৰাজ্যখনৰ 9টা কানপুৰ ফতেহপুৰ উৎকট গৰমত বিগত 3 দিনত 100ধিক লোকৰ মৃত্যু হৈছে মে মাহৰ পৰা মধ্যপ্ৰদেশ আৰু ৰাজস্থানতো গ্ৰীষ্ম প্ৰবাহৰ কালো মে মাহত মধ্যপ্ৰদেশত 5200ৰো অধিক লোক হৃদচোকত আক্ৰান্ত হৈছে চলিত মাহটোত ৰাজ্যখনত 1000তকৈ অধিক লোকৰ হৃদষ্টক হৈছে ৰাজস্থানত যোৱা মাহৰ পৰা 6000তকৈ অধিক লোক হৃদচোকত আক্ৰান্ত হৈছে দুয়োখন ৰাজ্যত হৃদচোকত আক্ৰান্ত কেইবা শতাধিক লোক বৰ্তমানেও চিকিৎসাধীন অৱস্থাত আছে বিহাৰৰ গ্ৰীষ্ম প্ৰবাহত জনজীৱন সম্পূৰ্ণৰূপে প্ৰায় স্থবিৰ হৈ পৰিছে বিহাৰত যোৱা এটা 4টা দিনত তাপমাত্ৰা 34 ডিগ্ৰী পৰ্যন্ত ছুইছেগৈ ৰাজ্যখনৰ গ্ৰীষ্ম প্ৰবাহত আক্ৰান্ত হোৱা বহু লোক চিকিৎসাধীন হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰৰ শেহতীয়া তথ্য অনুসৰি মাৰ্চ মাহৰ পৰা এতিয়ালৈকে দেশত 40,000 লোক হৃদচোকত আক্ৰান্ত হৈছে আগন্তুক 3টা মাহ ধৰি দেশজুৰি গ্ৰীষ্ম প্ৰবাহ অব্যাহত থাকিব গতিকে আগন্তুক সময়ত হৃদচোকা বিভীষিকা হ্ৰাস পোৱাৰ কোনো সম্ভাৱনা নাই এনে প্ৰেক্ষাপটত কোভিড কালৰ অপমৃত্যুৰ দুঃস্বপ্ন পুনৰবাৰ আশংকা কৰিব পাৰি কোভিড কালৰ দৰে জনতাই ব্যাপক মানহানিৰ সম্ভাৱনা থাকিব আহি থকা দিনবিলাকত